কিন্তু আমি দেখিলোঁ যে কোনো কাৰ্যালয়ে বা শক্তি বিভাগে এ পি ডি চি এলে কোনো ধৰণৰ স্মাৰ্ট মিটাৰৰ ওপৰত ব্যৱস্থা গ্ৰহণ নকৰিলে গতিকে আমি বান্ধি দিয়া একমাহ পোন্ধৰ দিন সময় পাৰ হৈ যোৱাৰ পিছত দ্বিতীয় পৰ্যায়ত আমি আমাৰ ৰাইজে ৰাইজে আমাক কৈছে যে আপোনালোকক লগত লৈ গৈ আমি স্মাৰ্ট মিটাৰবিলাক চমজাই দিম কাৰণ এই ডকাইট্টো আমি পুহি ৰাখিব নোৱাৰোঁ গতিকে ইতিমধ্যে বিভিন্ন ঠাইত আমাৰ কৃষক মুক্তি উদ্যোগত আৰম্ভ হৈছে আন দল সংগঠনো আমাৰ লগত আছে ৰাইজো ওলাই আহিছে গতিকে আমি আজিৰ দিনটোতো ডিম' উপ সংমণ্ডল কাৰ্যালয় আৰু গোলাঘাটৰ সৰু পথাৰ টেঙানি দুঠাইত আমাৰ কাৰ্যসূচী চলি আছে আমি স্মাৰ্ট মিটাৰসমূহ খুলি ঘূৰাই দিছোঁ আমাৰ স্পষ্ট কথা যে পুৰণি ডিজিটেল মিটাৰটো আমাক ঘূৰাই লাগে যিটো ডিজিটেল মিটাৰ তেৰশ পঞ্চাছ টকা দি আমি কিনি লৈছিলোঁ যিটো ডিজিটেল মিটাৰ ৱাৰেণ্টি পিৰিয়ড শেষ হোৱা নাছিলে যিটো ডিজিটেল মিটাৰ ধুনীয়াকৈ আহি আছিলে আৰু এ পি ডি চি এলে স্বীকাৰ কৰে যে পুৰণি ডিজিটেল মিটাৰ আৰু নতুন স্মাৰ্ট মিটাৰটোৰ ক্ষেত্ৰত এফিচিয়েঞ্চি বা কাৰেক্টনেছৰ ক্ষেত্ৰত কোনো পাৰ্থক্য নাই কেৱল মাত্ৰ তেওঁলোকে ৰিমটৰ জৰিয়তে ৰিমটৰ জৰিয়তে যাতে অফিচৰ পৰা আমাৰ মিটাৰটো নিয়ন্ত্ৰণ কৰিব পাৰে আৰু তেওঁলোকে যাতে ইচ্ছা কৰিলে আমাক ডিচকানেক্ট কৰি ভাবুকি দিব পাৰে সেইকাৰণে তেওঁলোকে এই দুটা সুবিধাৰ কাৰণে স্মাৰ্ট মিটাৰ লৈছে আৰু এই কথাটো যোৱাকালি মুখ্যমন্ত্ৰীৰ বক্তব্য একেবাৰে প্ৰতীয়মান যোৱালে যে মুখ্যমন্ত্ৰীগৰাকীয়ে বেৰেচালে কোবোৱা কথা কৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে পোনপটীয়াকৈ এটাও শব্দ ক'ব নোৱাৰি তেওঁক কৈছে যে তেওঁক হেনো কোনোবা সাংবাদিকে ফোন কৰিছে যে দুদিনৰ পৰা স্মাৰ্ট মিটাৰ কনজামচনটো তললৈ নামি আহিছে মই কওঁ আপোনালোকক সুধিছোঁ আপোনালোকৰটো কমা নাই অসমৰ সাংবাদিকৰ কমা নাই কোন সাংবাদিকে তেওঁক জনালে এক আৰু দ্বিতীয় কথা হৈছে তেওঁ যে ক'লে যে স্মাৰ্ট মিটাৰ কনজামচন কমি আহিছে অহা তিনি মাহলৈকে স্মাৰ্ট মিটাৰ কনজামচন নুঠে তাৰমানে ডাঙৰীয়া আপুনি স্বীকাৰ কৰিলে যে আমি যে কৈ আছিলোঁ যে আপোনালোকৰ হাতত চাবি কাঠি আছে এ পি ডি চি এল শক্তি বিভাগে যে স্মাৰ্ট মিটাৰ নিয়ন্ত্ৰণ কৰিব পাৰে যোৱাকালি আপুনি এইটো স্বীকাৰ কৰিলে যে অহা তিনিমাহলৈ নুঠে যদি নহয় আপুনি কেনেকৈ গম পালে তাৰমানে মানুহে যেতিয়া আন্দোলন কৰিব তেতিয়াহ'লে স্মাৰ্ট মিটাৰ বিলটো কমাই দিব আৰু মানুহ যদি ঠাণ্ডা হৈ যায় ঠাণ্ডাদিন আহে তেতিয়াহ'লে স্মাৰ্ট মিটাৰ বিল কম কমাই দিব আকৌ যদি মানুহ গৰম হৈ যায় মানুহে আন্দোলন কৰে তেতিয়াহ'লে স্মাৰ্ট মিটাৰ বিল আকৌ বঢ়াই দিলে ৰাইজে আন্দোলন কৰিব লাগিব তাৰমানে কথাটো সেইটোৱে যেতিয়া মানুহে আন্দোলন কৰিব তেতিয়া কমাই দিবা আৰু নহ'লে বঢ়াই দিবা সেইটো কেতিয়াও হ'ব নোৱাৰে সেইটোৱে নিশ্চিতভাৱে আপোনালোকে চাওক মুখ্যমন্ত্ৰীগৰাকীক আমি কি সুধিছিলোঁ যে এইটো অবৈধ গেজেট নটিফিকেশ্যন আপুনি আবুল তাবুল কথা কৈ থকাতকৈ আপোনাক আমি চেলেঞ্জ কৰিছোঁ আপুনি কওকচোন যে দুহেজাৰ একৈছ চনৰ সোতৰ আগষ্টৰ গেজেট নটিফিকেশ্যন অনুসৰি মই দিছপুৰৰ পৰা নিয়ন্ত্ৰণত যিমানবিলাক চৰকাৰী অফিচ আছে সেইবিলাকত মই প্ৰথম লগাম তাৰপিছত মই ইণ্ডাষ্ট্ৰীবিলাকত লগাম আপুনি সেইটো সাহস দেখুৱাওক যে প্ৰথম চৰকাৰী অফিচবিলাকত মই লগাই লওঁ তাৰপাছত মই বেলেগ চিন্তা কৰিম কিন্তু অঁ তোমালোকে ফ্ৰীকৈ কানেকশ্যন ল'বা তোমালোকে মাহেকৰ মূৰত বিল দিবা চৰকাৰে নিজৰ ঘৰত নলগাব চৰকাৰৰ লগত ভাল দুই নম্বৰী বাগানবিলাকত নলগাব আৰু সাধাৰণ মানুহৰ লগত টেটু চেপি দিব যিবিলাক মানুহক দুশ পঞ্চাছ টকা দুশ পঞ্চাছ টকা বৃদ্ধ পেঞ্চন লৈ কেলডোপ কেলডোপকৈ জীয়াই আছে পাঁচ কেজি চাউল লৈ কেল ধূপ কেল ধূপকৈ জীয়াই আছে সেইবিলাক মানুহৰ ঘৰলৈ দুশ টকাটো দুহেজাৰ কৰি দিবা সেইবিলাক মানুহ এশ টকাটো পোন্ধৰশ কৰি দিবা আৰু চৰকাৰী অফিচবিলাকত নলগাবা সেইটো নহ'ব গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়া আমি আপোনাক প্ৰত্যাহ্বান জনাইছোঁ যে আপুনি আগতেও কৈছিলে যে জানুৱাৰী ফেব্ৰুৱাৰী মাহৰ বিল আগষ্ট ছেপ্টেম্বৰ তুলনা কৰিলে নহ'ব তাৰপিছত আমি দুহেজাৰ একৈছ বাইছ তেইছৰ জানুৱাৰী ফেব্ৰুৱাৰী বিল চৌবিছৰ লগত তুলনা কৰি দেখালোঁ গৰম দিনটো গৰম দিন আগষ্টটো আগষ্ট ছেপ্টেম্বৰ ছেপ্টেম্বৰ তেতিয়াও আকাশ পাতাল দেখাই দিলোঁ তেতিয়া আপোনাৰ মুখত চেল টেপ লাগিলে আকৌ এতিয়া আপুনি নতুনকৈ উলিয়াইছে আৰু ঠাণ্ডা দিনত এনেও কমিব ডাঙৰীয়া ঠাণ্ডা দিনত এনেও কনজামচন কমে তাৰ কাৰণে আপুনি পি এইচ ডি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হ'ব নালাগে এইটো সাধাৰণ মানুহে জানে যে ঠাণ্ডা দিনত ফেন নচলাওঁ তাৰমানে ঠাণ্ডা দিনত কমাটোকে আপুনি কমা দেখুৱাই আমাক টোপি দিব বিচাৰিছে গতিকে এই কথা কেতিয়াও নহ'ব আমি মানি নলওঁ মুখ্যমন্ত্ৰীয়ে মিথ্যাচৰা আশ্ৰয় লৈছে মুখ্যমন্ত্ৰীয়ে আচল কথাৰ পৰা এৰাই চলিছে কোম্পেনীৰ স্বাৰ্থত কথা কৈছে গতিকে আমাক স্মাৰ্ট ডকাইত নালাগে আমি আজি ঘোষণা কৰিছোঁ